জানে আৰু মোৰ আশাটো কি হ'ব। আজিৰ এই দিনটোত সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। গুৱাহাটী লোকসভাৰ কেইবাটাও আমাৰ লোকসভাৰ আজি অন্তিম আমাৰ ভোটাদান, আৰু সকলো ৰাইজে ওলাই আহক, নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰক। আৰু আজি ৰাতিপুৱা উঠি অকণমান বতৰটো বেয়া এনেকুৱা আছিলে আৰু মনতে ভাবি আছিলোঁ যে আজি চাগে গৈ একদম প্ৰথম ভোটটো দি আহিম, কিন্তু আহি সম্পূৰ্ণ ভুল প্ৰমাণিত হ'ল। দীঘলীয়া শাৰী, মানে কিমান সজাগ গুৱাহাটীৰ ৰাইজ। নিশ্চয়কৈ, যিহেতু আজি গণতন্ত্ৰৰ মহা উৎসৱ আৰু এই গণতন্ত্ৰৰ মহা উৎসৱত আমিও তাৰ অংশীদাৰ হৈছোঁ। আৰু এই মুহূৰ্তত মই গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত 33 নং দিশপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত 70 নং ৰাজধানী যি এম ই স্কুল ভোটগ্ৰহণ কেন্দ্ৰ, সেই ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত আছোঁ। পুৱা 7 বাজি ইতিমধ্যে গৈছে আৰু 7 বজাৰ পিছৰে পৰা দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোক ওলাই আহিছে আৰু প্ৰতিগৰাকী লোকে তেওঁলোকৰ যি ভোটাধিকাৰ সেই ভোটাধিকাৰ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। মোৰ সতীৰ্থগৰাকীক অলপ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাম, যিহেতু বিভিন্নগৰাকী লোক আছে, মই তেওঁলোকৰ সৈতে কথা পাতিম। কিন্তু তাৰ প্ৰাক্ষণত মই এগৰাকী জনপ্ৰিয় অভিনেত্ৰী তথা বিধায়িকা, প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকা আছে, আঙুৰলতা ডেকাৰ সৈতে মই কথা পাতিবলৈ চেষ্টা কৰিম। তেওঁ কি কয়? বাইদেউ, প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ, ভোটাধিকাৰ ইতিমধ্যে আপুনি সাব্যস্ত কৰি ওলাই আহিছে, কি ক'ব? যিহেতু আজি গণতন্ত্ৰৰ মহা উৎসৱ আৰু আপুনি ইতিমধ্যে ভোটাধিকাৰ সাব্যস্ত কৰিছে, কি ক'ব? আজিৰ এই দিনটোত সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। গুৱাহাটী লোকসভাৰ কেইবাটাও আমাৰ লোকসভাৰ আজি অন্তিম আমাৰ ভোটাদান, আৰু সকলো ৰাইজে ওলাই আহক, নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰক। আৰু আজি ৰাতিপুৱা উঠি অকণমান বতৰটো বেয়া এনেকুৱা আছিলে আৰু মনতে ভাবি আছিলোঁ যে আজি চাগে গৈ একদম প্ৰথম ভোটটো দি আহিম, কিন্তু আহি সম্পূৰ্ণ ভুল প্ৰমাণিত হ'ল। দীঘলীয়া শাৰী, মানে কিমান সজাগ গুৱাহাটীৰ ৰাইজ, আৰু জ্যেষ্ঠ হওক আৰু যুৱ প্ৰজন্ম হওক, সকলোৱে ইয়াতে আপোনালোকে দেখিব। গতিকে সেইটো খুব ভাল এটা ইংগিত বহন কৰে। গতিকে মই ভাবোঁ যে আজি দিনটো অন্তত ৰ'দতকে বতৰটো খুব ভাল, ভোট দিবলৈও খুব সুন্দৰ, যদিও প্ৰতিকূল কিন্তু ঠাণ্ডা। হ্যাঁ, বহুত ঠাণ্ডা বতৰ, ধুনীয়া বতৰ আৰু বন্ধ, গতিকে সুন্দৰকে নিজে আহি নিজৰ ভোটটো ভোটাদান কৰক। গতিকে সকলোকে শুভেচ্ছা জ্ঞাপন কৰি আশা কৰিব। এবাৰ জানে আৰু মোৰ আশাটো কি হ'ব। গতিকে নাই, তথাপিতো মোৰ ভোটটো যোৱা বছৰ, তাৰে আগৰ বছৰ যিমান ইলেকশ্যন হৈ গৈছে, এটাই আমি আশা কৰোঁ যে উন্নতি বিকাশৰ কাৰণে আমাৰ ভোটটো যায়। গতিকে ডেফিনেটলি আমি তৃতীয়বাৰৰ কাৰণেও ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱেই হওক, তাকেই আশা কৰি পেলাই ভোট প্ৰদান কৰিছোঁ। গতিকে ডেফিনেটলি ভাল হ'ব। ধন্যবাদ জনাইছোঁ। এয়া আছিল বিধায়িকা আঙুৰলতা ডেকা, আৰু বিধায়িকা তথা জনপ্ৰিয় অভিনেত্ৰী আঙুৰলতা ডেকা ইতিমধ্যে ভোটদান সাব্যস্ত কৰিছে, ভোটাধিকাৰ সাব্যস্ত কৰিছে, আৰু ভোটাধিকাৰ সাব্যস্ত কৰি তেওঁ ওলাই আহিছে। মই মোৰ সতীৰ্থগৰাকীক অলপ আগবাঢ়ি আহিবলৈ অনুৰোধ জনাম, আৰু বিভিন্নগৰাকী লোক আছে, তেওঁলোকৰ সৈতেও কথা পাতিম, তেওঁলোকে কি কয়, তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম। বিভিন্ন লোক আহিছে, এগৰাকী জ্যেষ্ঠ ব্যক্তি আছে, কি ক'ব, কি আশা লৈ আহিছে ভোটাধিকাৰ যিহেতু সাব্যস্ত কৰিব? ভোট দিম বুলি আহিছোঁ, কি আশা লৈ আহিছোঁ? কি ভাবে এবাৰ গুৱাহাটী লোকসভা সমষ্টিত কোন যোগে আমাৰ জিকাটো নহয়, উন্নয়নেই বিচাৰিব? উন্নয়ন মই নিবিচাৰোঁ, উন্নয়ন নিবিচাৰে, বেছি উন্নয়ন মানে আমাৰ কাৰণে ডাঙৰ সমস্যা হৈছে, বুজে নাই, আমাক লুটি খাইছে, গতিকে আমাক শান্তিহে লাগে, শান্তি লাগে, শান্তি লাগে। খুবেই এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে, উন্নয়নৰ সমান্তৰালভাৱে শান্তি লাগে, এগৰাকী জ্যেষ্ঠ ব্যক্তি তেওঁ সেই মন্তব্য কৰা পৰিলক্ষিত হৈছে। আৰু মই সামগ্ৰিক পৰিৱেশ মই দেখুৱাবলৈ অনুৰোধ জনাম মোৰ সতীৰ্থগৰাকীক। সামগ্ৰিক চাৰিওফালৰ যি পৰিৱেশ, সেই চাৰিওফালৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। কেনে পৰিৱেশ বিৰাজ কৰিছে, খুবেই এক সুন্দৰ পৰিৱেশ বিৰাজ কৰিছে, আৰু প্ৰতিগৰাকী লোক এই মুহূৰ্তত ওলাই আহিছে, মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। আগলৈ যাম আমি, আগৰ যিসকল লোক আছে, মহিলাসকল আছে, মহিলাসকলৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। ভোটগ্ৰহণ কেন্দ্ৰত যিটো শাৰী পাতিছে, প্ৰতিকূল বতৰ আৰু প্ৰতিকূল বতৰকো নেওচি তেওঁলোক ওলাই আহিছে, আৰু প্ৰতিকূল বতৰকো নেওচি এনেদৰে দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকে শাৰী পাতিছে, আৰু শাৰী পাতি তেওঁলোকে তেওঁলোকৰ যি ভোটাধিকাৰ, সেই ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেওঁলোক সাজু হৈছে। কেইবাগৰাকীও মহিলা আছে, মই তেওঁলোকৰ ওচৰলৈ যাম, কি ক'ব, ভোটাধিকাৰ সাব্যস্ত কৰিব যিহেতু আজি গণতন্ত্ৰৰ এক মহা উৎসৱ, কি ক'ব বিচাৰিব? আমি সকলোৱে ওলাই আহিছোঁ দিবৰ কাৰণে, এই প্ৰথমবাৰ দিম এইবাৰ। আপুনি প্ৰথমবাৰ দিব? এইবাৰ দিম, আগতে কিবা অলপ খেলি মেলি হোৱাৰ কাৰণে দিব পৰা নাছিলোঁ। প্ৰথমবাৰ ভোট দিব, এক্সাইটমেণ্টটো আছেই লগতে, খুবেই ভাল লাগিছে, ৰাতিপুৱাৰ পৰা এক্সাইটমেণ্ট হৈ আছোঁ দিবৰ কাৰণে। কি ক'ব, আপোনাৰ ওচৰলৈ আহিছোঁ ভোটাধিকাৰ সাব্যস্ত কৰিব, প্ৰতিকূল বতৰকো নেওচি ওলাই আহিছে, কি ক'ব? আজি বতৰটো বেয়াই কৰিলে, তথাপি মই দেখিছোঁ বহুতখিনি মানুহ আহিছে, আৰু আমি এইটো আমাৰ ৰাইট হয়, গতিকে আমি দিয়াটো উচিত, আৰু যোনেই জিকে তেওঁলোকে যাতে আমাৰ কাণ্ট্ৰিখন আগুৱাই নিয়ে, সেইটোৱে আৰু বিচাৰিছোঁ আৰু।
সেনেকৈ দেখিবলৈ পোৱা গৈছে সকলো লোক ওলাই আহিছে আৰু এই লোকসকলে ওলাই আহি এই মুহূৰ্তত ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেওঁলোকে দীঘলীয়া শাৰী পাতিছে আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক এই মুহূৰ্তত আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ 33 নং দিছপুৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত এটা অন্যতম ভোটগ্ৰহণ কেন্দ্ৰ আৰু এই ভোটগ্ৰহণ কেন্দ্ৰটোৰ পৰা এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ এগৰাকী প্ৰাক্তন বিধায়িকা তথা জনপ্ৰিয় অভিনেত্ৰী আঙুৰলতা ডেকা ইতিমধ্যে এই ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু তাৰ সমান্তৰালভাৱে পুৱা 7 বজাৰ লগে লগে যিহেতু যি ভোটগ্ৰহণ প্ৰক্ৰিয়া সেই ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু প্ৰতিগৰাকী লোকে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ তেওঁলোকে এনেদৰে দীঘলীয়া শাৰী পাতি তেওঁলোক সাজু হৈছে তেওঁলোকে তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰিবলৈ সাজু হোৱা পৰিলক্ষিত হৈছে।